স্বাগতম জানাইছোঁ আৰু এতিয়া হৈছে 10:20 আৰু মই জাষ্ট ব্ৰেকফাষ্ট কৰিলোঁ ৰুটি চব্জি আৰু কামখিনিও আদায় কৰিলোঁ লাষ্টত ঠাইকণ মচিব আছিলে কাৰণে মচি ল'লোঁ ৰুমকেইটা আৰু এতিয়া যিহেতু কামৰ পৰা আজৰি হ'লোঁ ভাবিছোঁ আজি মোৰ মানে গডড্ৰেছটো মানে বিহু পৰা জপাই নাই তো ভাবিছোঁ আজি চিজিল কৰোঁ আৰু অলপ কাপোৰ মানে যেনেকৈ তেনেকৈ খেচি মেচি হৈ আছে সেইকেইদিন তো ভাবিছোঁ একদম জাপি লওঁ আৰু এতিয়া আজৰি টাইম পাইছোঁ যিহেতু তো ভিডিঅ'টো আজি আৰম্ভ কৰি দিলোঁ তো চাই থাকিব স্কিপ নকৰাকৈ কি কি কৰোঁ কি কি নকৰোঁ গোটেইখিনি তো এতিয়া মই আলমাৰিটো জাপি লওঁ অৱস্থা চাব নেকি একদম কি যে হৈ আছে মোৰ অৱস্থা চোন কেনেকুৱা হৈ আছে অৱস্থাটো মানুহে ভাবিব একেবাৰে একো নকৰোঁ নেকি একে এনেকুৱা অৱস্থা হৈ আছে তো মই এইবিলাক চিজিল কৰি লওঁ জাপি ল'লোঁ আৰু বহুদিনৰ কাৰণে ভাগৰে লাগি গৈছে ইমান জাপিছোঁ এতিয়া বাজি গ'ল 12 আৰু মই কাপোৰ কানি জাপি হোৱাৰ পিছত মই অকণমান এনেই মোবাইল চালোঁ শুই শুই আৰু মোবাইলত বেলেগ একো নাই ব্লগ চাওঁ ঠিক আছে ব্লগে চাই থাকোঁ চবৰে তো ব্লগ চালোঁ আৰু এতিয়া যিটো দুপৰীয়া সময় হ'ল চাহ একাপ একাপ খোৱাৰ টাইম হৈ গৈছে আচলতে দেউতাহঁতৰ তো ভাবিলোঁ বনাওঁ আৰু একাপ একাপ গাখীৰ চাহ যিহেতু দেউতাই গাখীৰখিনিও আনিলে গাখীৰখিনি গৰমাই লওঁ তাৰপিছতে চাহ একাপ একাপ খাই লওঁ তাৰপিছত ভাততো লাগিব হ'ল তো ভাত লাগিম আৰু ভাততো তো সেয়া আৰু চাই থাকক দিনটো আজি কি কি কৰোঁ কি কি নকৰোঁ মোকে বৰ এলা এলা লাগি আছে আজি কেতিয়াবা কাম কৰিবও মন নাযায় আপোনালোকৰ হয়নে নহয় বাৰু তেনেকুৱা জনাবচোন দেই মোৰ কিন্তু হয় কেতিয়াবা কেতিয়াবা একদম কাম চাম কৰিব মন নাযায় এলাহ লাগি থাকে খুব কিন্তু উপায় নাই ন কৰিব লাগিব তো সেয়া আৰু সেয়া বাবে কৰোঁ আৰু কেতিয়াবা তো এতিয়া কামখিনি কৰি লওঁগৈ তাৰপিছত লগ পাই আছোঁ বোলে পাই ঘৰলৈকে গাখীৰখিনি গৰমাই লৈছোঁ আৰু যিহেতু চাহকাপ খাম আৰু এইফালে চাহ তিনিজনৰ তিনিকাপ ৰেডি কৰি ল'লোঁ আৰু এইফালে চানা লৈছোঁ মই মানে এই ঝাল চানাটো খাই বহুত বেছিয়ে ভাল পাওঁ কালিৰে মাছ অকণ ৰৈ গৈছিলে আৰু এইখিনিয়ে বনাম এতিয়া মাছৰ মোৰ ফিচা এনেকুৱা থাকিলেও তৰকাৰী খাই বহুত ভাল লাগে আৰু দালিও তিয়াই থৈছোঁ আনফালে মই এয়া আম গুচাই থৈছোঁ আৰু পদুনা মচন্দৰি ধনিয়া এনেকৈ ৰাখি থৈছোঁ আজি আমৰ চাটনি বনাম আৰু আমৰ চাটনিৰ কাৰণে মই ৰেডি কৰিছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ এয়া কেঁচা জলকীয়া লৈছোঁ আৰু
আনফালে লৈছোঁ এয়া আদা দুচকল নহৰু কেইফুটামান আৰু আম লৈছোঁ মানধনিয়া লৈছোঁ আৰু এয়া মচন্দৰী পাত হয় মচন্দৰী পাতৰ গোন্ধটো মই বহুত বেছি ভাল পাওঁ বহুতে বেয়া পায় চাগে মই কিন্তু ভাল পাওঁ আৰু পদুনা লৈছোঁ আৰু এইখিনি হ'ব অলপ টেঙা চাটনি আজি মই এনে টেঙা চাটনি বনালে চেনি ব্যৱহাৰ কৰোঁ আজি কিন্তু নকৰোঁ আজি টেঙাকে বনাম অকল যিহেতু খুব গৰম পৰিছে আনফালে মাছ ফ্ৰাইখিনিও কৰি ল'লোঁ আৰু এইফালে তৰকাৰীখিনিও হৈ গৈছে তৰকাৰীখিনিও হৈ গৈছে তৰকাৰীখন ভাবিছে চাগে কিহৰনো হয় এয়া বেলেগ একো নহয় মচুৰ দাইলত মই কচু কেইপাতমান কাটি দিছিলোঁ আৰু কণবিলাহী দিছিলোঁ আৰু লগত নেমু চেপি দিছিলোঁ আৰু উতল অহাৰ পিছতে মাছখিনি মই দি দিছোঁ মানে অলপ টেঙা তৰকাৰী খাবলৈ মন গৈছে দেউতাহঁতৰো যিহেতু গৰম পৰিছে সেইকাৰণে এনেকৈয়ে বনালোঁ আৰু আৰু তৰকাৰীখিনি অকণমান উতলি আহিব দিম তো ভাত হৈ আছে আৰু ভাতটো পাতি দিছোঁ আৰু আনফালে মানে তৰকাৰীখন হৈ আছে তৰকাৰীখন কিহৰ গম পাইছে নাই তৰকাৰীখন হৈছে কণবিলাহী আৰু কচু থুৰকে মানে কেইপাতমান আৰু আছে তাত মচন্দৰী পদিনা আৰু কেইটামান মচুৰ দাইল দি দিছিলোঁ আৰু ওপৰৰ পৰা মানে নেমু চেপি দি দিছিলোঁ মানে টেঙা আচলতে টেঙা তৰকাৰী এখনৰ লগত মাছকেইটা দি দিছোঁ আৰু আনফালে আছে আমৰ চাটনি বনাম কালি মানে আম দেউতা মানে এগালমান লৈ আহিছিলে আচাৰ বনাবৰ কাৰণে আচাৰ বনাবৰ কাৰণে লৈ আহিছিলে দেউতাই আৰু আচাৰ বনাওঁতে মানে কাটি নিমখত দি থৈছোঁ এতিয়া মই আচাৰখিনি বনাবলগীয়া হোৱা নাই এতিয়া মানে মই নিমখত গাপ দি যিটো মই আচাৰ বনাওঁ যদি মোৰ আচাৰ ভিডিঅ' চোৱা নাই আপোনালোকে মোৰ ভিডিঅ'ত গৈ চাব পাৰে মই আমৰ আচাৰৰ ভিডিঅ' দি থোৱা আছে অলৰেডি সেইকাৰণে মই শ্বেয়াৰ কৰা নাই আৰু এতিয়া মানে তৰকাৰীখন উতলি আছে আনফালে ভাত পাতি থৈছোঁ আৰু আমাৰ চাটনি বনাই দিওঁ আৰু ৰাতিপুৱা ভাজি অলপো আছে তো সেইখিনি হৈ যাব আৰু আজি দুপৰীয়া মানে সেইখিনিয়ে আৰু ইমান স্পেচিয়েল একো নাই আৰু আজি মানে অলপ গৰম মানে খুব ৰ'দ দিছে ভাবিছোঁ অকণ টেঙা খাওঁ মানুহটো এনেও টেঙা তিতা কেঁহা এইবোৰ গোটেইখিনি আমি আচলতে খাই থাকিব লাগে নিজৰ শৰীৰটোৰ কাৰণে খুবেই ভাল তো আপোনালোকে খাই নে নাখাই জনাবচোন দেই মই বনোৱাৰ দৰে কেনেকৈ বনাই নে নাই মানে ৰেচিপিটো শ্বেয়াৰ কৰা নাই কাৰণ ইমান তেনেকুৱা ৰেচিপি দিবলগীয়াও নহয় সেইকাৰণে মই শ্বেয়াৰ কৰা নাই সকলোৱে খাই আছেগৈ তেনেকৈ আৰু সেইবাবে দিয়া নাই খাই নে নাখাই জনাবচোন কমেণ্ট কৰি আৰু এতিয়া মই আনফালে এইফালে তৰকাৰীখন নমাব পৰা হৈছেগৈ আৰু দেখিছে চলি আছে তৰকাৰীখন নমাব পৰা হৈ গৈছে আৰু এইফালে ভাতটো পাতি থৈছোঁ আৰু এইফালে পদিনা চাটনি কৰিবৰ কাৰণে মই ৰেডি কৰি থৈছোঁ এয়া পদিনা চাটনি কাৰণে ৰেডি কৰি থৈছোঁ পদিনা মানে আম আৰু পদিনা এইখিনি পিচি লওঁ তাৰপিছত লগ পাইছোঁ আপোনালোকক এয়া নিমখত আম দি থৈছোঁ আচাৰ বনাবলৈ এয়া আৰু দুদিন তিনিদিনমান ৰাখিব লাগিব তাৰপিছতহে আচাৰ বনাম কালি বনোৱা কঁঠাল আচাৰখিনি বৈয়ামত ভৰাম আৰু আজি খুব ধুনীয়াকৈ হৈ গৈছে আৰু খাব পৰা ৰ'দত দি থৈছোঁ এতিয়া অকণ সময় যিহেতু কালি মোৰ ভৰোৱা সময়ো নহ'ল আৰু এতিয়া ভৰাম আৰু যিহেতু কেৰাহীতে আছিল ভাবিলোঁ অকণ সময় ৰ'দতে দি থওঁ আৰু এতিয়া মই বৈয়ামত ভৰাই দিম খুব ধুনীয়াকৈ আৰু আচাৰ খাব পৰা হৈ গৈছে দেখিছে নাই কি ধুনীয়া গোন্ধটোও বহুত ভাল লাগে মোৰ আচাৰৰ তো আচাৰ ৰেডি মোৰ আৰু খাব পৰা হৈছে হেনো মায়ে টেষ্ট কৰিলে আমাৰ এতিয়া বৈয়ামত ভৰাই থ'ম আৰু ধুনীয়াকৈ বান্দৰ ঢেৰ যে দেখিছে নাই কিমান অকণমানি লাও ছিঙি আনিব লগা হৈছে বান্দৰৰ কাৰণে কালি একেবাৰে বাহিৰৰ পৰা এনেকৈ লাওবোৰ চব লৈ গ'ল আৰু এতিয়া এইটো কলি এটা থৈ দিছে দেউতাই এইফালে তৰকাৰী ৰেডি হৈ গ'ল আৰু মচন্দৰী দিয়াৰ বাবে গোন্ধটো বহুত বেছিয়ে ধুনীয়া লাগিছে আৰু মই বিশেষকৈ ভাল পাওঁ বহুতে বেয়াও পাইছেগৈ মচন্দৰীটো কিন্তু খাব লাগে পেটৰ কাৰণে খুব বেছি ভাল হয় মচন্দৰী আৰু এয়া মচন্দৰীৰে মাছৰ তৰকাৰীখন মোৰ ৰেডি হৈ গ'ল কচু দাইল মচন্দৰী গোটেই পদুনা গোটেই আছে ইয়াত আৰু বহুত ধুনীয়া গোন্ধ স্মেল এটা আহিছে তো এয়া তৰকাৰী ৰেডি আৰু এয়া ৰাতিপুৱাৰ ভাজি আছিলে ৰঙালাও আলু চয়াবিন তো সেইকাৰণে মই ভাজি নবনালোঁ আৰু যিহেতু তিনিজন মানুহে অকণ অকণ হৈ যাব আৰু আৰু এইফালে আছে আমৰ চাটনিটো টেষ্টি হৈছে মই টেষ্ট কৰিছিলোঁ আমৰ চাটনি হৈ গ'ল খানা ৰেডি দেউতা আহক মা অ' মা আহক হয় গাইছ এতিয়া ভাত পানী খালোঁ আৰু এতিয়া বাজিছে তিনিটা আৰু ভাত পানী খালোঁ বাচন বৰ্তন ধুলোঁ কাপোৰ সামৰিলোঁ যাবলৈ গোটেইখিনি কাম খতম কৰিলোঁ এতিয়া অকণমান ৰেষ্ট লওঁ তাৰপিছত লগ পাম আপোনালোকক আৰু এতিয়া অকণমান ৰেষ্ট লৈ লওঁ তাৰপিছত লগ পাম আৰু ইমান গৰম মানে লাগিছে আৰু ৰ'দটোৰ কাৰণে নেকি বহুত গৰম মানে লাগিছে তো সেইকাৰণে অকণমান আৰু ৰেষ্ট লৈ লওঁ তাৰপিছত অকণমান দেৰিকৈ আৰু লগ পাই আছোঁ আপোনালোকক তো ভিডিঅ'টো স্কিন নকৰাকৈ চাই থাকিব আৰু মই মোৰ ৰুমত মানি প্লেন এজোপা যে আছিলে খুব ধুনীয়াকৈ বাঢ়ি আহিছে কিন্তু দেখিছে নাই এইটো খুব ধুনীয়াকৈ বাঢ়ি আহিছে মই এয়া কেমেৰা ষ্টেণ্ডডাল মানে
ভাঙি থাকিল তো কি কৰিম আৰু ভাবিছোঁ এইডালতে এইডালতে মানে বগাই যা আৰু সেইবুলি আৰু এনেকৈ বগাই যাব দিছোঁ কিমানো যায় চাওকচোন বাৰু দেখুৱাই থাকিম মাজে মাজে তো খুব ধুনীয়াকৈ কিন্তু হৈছে আৰু ইমান ভাল লাগে ন মোৰ ৰাতিপুৱা উঠিয়ে মানে দেখোঁ ন মোৰ মনটো বহুত ভাল লাগে আৰু মই ফুল বহুত বেছি ভাল পাওঁ তো এয়া মানে পেনজোপা মাজে মাজে মই পানী সলাই থাকোঁ আৰু খুব ধুনীয়াকৈ বাঢ়ি আহিছে এইডাল ষ্টেণ্ডডালতে বাঢ়িব দিছোঁ কিমানো বাঢ়ে তো সেয়া আৰু চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ হয় এতিয়া বাজিছে 5:20 আৰু মই মানে অকণমান এনেই ৰেষ্ট ল'লোঁ আৰু ৰেষ্ট এনেই আৰু জাষ্ট 10 মিনিটমানহে মই বিচনাত আছোঁ তাৰপিছত ইটো সিটোকে কৰি আছিলোঁ এতিয়া মই যাম অলপ ওলাই চেণ্টাৰ ফালে মানে মাৰ অকণমান গা বিষ হৈ আছে ভাবিছোঁ অকণমান দেখুৱাই আহোঁ ডক্টৰৰ ওচৰত তো মাক লৈ পেলাই মই এতিয়া মেডিকেল মানে যাওঁ দেখুৱাওঁগৈ ডক্টৰক কাক পাওঁ কি নাজানো আৰু গৈ লওঁ ফোন কৰিছোঁ বাৰু 5:30 বহে বুলি কৈছে তো গৈ লওঁ গৈ মাক লৈ যাওঁ আৰু ৰাতিপুৱাৰ পৰা মানে গাটো অকণ বিষ বিষ হৈ আছে আৰু ভালো নালাগে ন ঘৰৰ মানুহ তেনেকৈ গা বেয়া বা কিবা হাতিলে মন চনবিলাক ভাল নালাগে মা মনটো যিহেতু মাৰি আছে তো ভাবিছোঁ লৈ যাওঁ আৰু নিয়া মানুহ নাই তো সেইকাৰণে ময়ে লৈ যাওঁ আৰু তো এতিয়া জলদি জলদি মই ৰেডি হৈ লওঁ মাকো ৰেডি হ'বলৈ দিওঁ আৰু তাৰপিছত মই চেণ্টাৰ গৈ আহোঁ তাৰ পৰিৱেশটো মই কিমানখিনি দেখা পাওঁ নাজানো কাৰণ মই স্কুটিখন লৈ যাব লাগিব তো চাই থাকোঁ ভিডিঅ'টো মই ৰেডি হৈ লওঁ তো ওলাই ল'লোঁ আৰু এতিয়া গৈ আহোঁ তাৰপিছত তাত গৈ গম পাম গৈ আহোঁ আৰু আৰু এতিয়া দেউতা থাকিব আৰু ঘৰত মই আৰু মাক পটককৈ গৈ আহোঁ চিম্পলকৈ কুৰ্তি এটা লগাই ল'লোঁ আৰু এতিয়া বেলেগ একো কৰা নাই অথনিয়ে মানে হাত মুখ চব ধুই থৈছিলোঁ আৰু এনেকৈ ওলাই আছোঁ ওচৰতে ন বেছি দূৰো নহয় তো এনেকৈ যাওঁ আৰু গৰমো আজি বহুত গৰম তো গৈ আহোঁ মা ওলাই হৈ গ'ল আৰু তাত গৈ পাহে লগ পাম তো এতিয়া বাই বাই এই জাষ্ট আহি পালোঁ আৰু ডক্টৰে বেলেগ পেচেণ্ট চাই আছে বাবে আমি অকণ সময় বহিব লগা হৈছে মানুহো আছিলে যথেষ্ট সেইবাবে বহি আছোঁ আৰু আমি মা মই তাকে অকণমান দেখালোঁ আৰু এয়া মাক প্ৰেচাৰ জুখি আছে আৰু কিবাকিবি এনেকৈ চেকআপ কৰি আছে আৰু চাই আছোঁ তাকে মই আৰু তাতে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ দেই মনে মনে দেখুৱাই মেলি হৈ গ'ল এতিয়া মেডিচিন ল'ব লাগিব মেডিচিন দিছে আৰু বেজি দিছে তো লৈ লওঁ সেইখিনি আৰু মেডিচিনখিনি খাই ল'ব দিছে যিহেতু ইমান বিষ হৈ আছে মাৰ আজি তো সেইকাৰণে বেজি দি দিছে 6টা আৰু বেজিখিনি লৈ ল'ব দিছে মেডিচিন খাব দিছে তাৰপিছত আকৌ চেকআপত মাতিছে বাৰু লৈ লওঁ মেডিচিন মই আহি পালোঁ জাষ্ট আৰু মাক বেজি চেজি দিলে আৰু আৰাম পাব চাগে বেজিকেইটা দিয়াৰ পিছত তাৰপিছত ঔষধখিনি খোৱাৰ পিছত আকৌ চেকআপত মাতিছে তো ঔষধখিনি ক্লিয়াৰলি খাই লওক আৰু এতিয়া দাদা বৌ আহিছে আমাৰ ওচৰৰ তো চাহত লাগোঁ তাৰপিছত লগ পাম দেৰিকৈ ওচৰ দাদা বৌহঁতক দি হৈ গ'ল এয়া আমালৈ বাকিছোঁ আৰু খাম আৰু এতিয়া আৰু ৰাতিৰ ভাতৰ কাৰণে একদম চিম্পুল আৰু আলু পিটিকা ভাত বনাইছোঁ আৰু লগত গাখীৰ অলপ লৈছোঁ একদম ভোক লগা নাই জানেনে আহি লুচি খোপা যে খাই দিলোঁ পেটটো একদম ভৰ্তি হৈ আছে সবৰে তো মায়ে ক'লে আলু ভাতত দিয়া খাম সেইকাৰণে বনাই দিলোঁ আৰু এতিয়া বাজিছে 10টা আৰু ভাত পানী খালোঁ ভাত একদম চিম্পুলকৈ খালোঁ ভাত খাবলৈ একদম মনো যোৱা নাছিলে মানে আলহীৰ লগত আচলতে খাই দিয়া হ'ল কিবা কিবি মানে এনেকৈ তো লুচি মানে লুচি খালোঁ তো সেইকাৰণে পেট পূৰা ভৰ্তি হৈ আছিলে ভাতো খাব মন নাছিলে তাৰপিছত মাহঁতে চবেই মানে ক'লে আলু ভাতত দিয়া খাম মানে পিটিকা ভাত খাম বুলি ক'লে তাৰপিছত পিটিকা ভাত বনালোঁ একদম চিম্পুলকৈ আৰু লগত গাখীৰ লৈছোঁ আৰু বেলেগ একো লোৱা নাই তো খাই ল'লোঁ আৰু বতৰ ইমান বেয়া কৰি আহিছে ন এতিয়া তো এতিয়া খাই মেলি যিহেতু ল'লোঁ আৰু এতিয়া শুবলৈ টাইম হৈ গৈছিলে তো মই ৰুমলৈ আহি গ'লোঁ আৰু এইফালে বিচনা লগাই ল'লোঁ দেখিছে এইফালে এইফালে বিচনা লগাই ল'লোঁ আৰু এতিয়া খুম আৰু মানে মোবাইল অলপ চাম হাজবেণ্ডৰ লগত অকণমান সময় কথা পাতিম তাৰপিছত শুই যাম তো আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আকৌ নতুন ভিডিঅ' এদিন আপোনালোকক লগ পাই আছোঁ আজিলৈ সকলোকে বাই বাই এণ্ড শুভৰাত্ৰি